নমস্কাৰ সকলোকে মোৰ অন্য এটি ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনাইছোঁ আজি অকণমান ভিডিঅ'টো লওঁ আৰু দেই লং ভিডিঅ' বনাইছোঁ বহুদিনৰ মূৰত আৰু আজি যিহেতু লক্ষী পূজা কিন্তু ভিডিঅ'টো আপলোড কৰা মোৰ অকণমান দেৰি হ'ল তাৰবাবে এয়া আমাৰ মানে প্ৰত্যেক বছৰে লক্ষী পূজাত ভঁৰালত লখিমী দিয়ে আৰু পথাৰতো যায় কিন্তু এবাৰ যোৱা নহ'ল বাৰু পথাৰত লখিমী দিবলৈ কল আৰু কেঁচা পিঠা লাগে আৰু কেঁচা তামোল আৰু আমাৰ ঘৰৰ যিহেতু সন্মুখতে পাতিছে সেইবাবে অকণমান দেখুৱাবলৈ আপোনালোক আহি গ'লোঁ আৰু আমাৰ গাঁৱৰ ল'ৰাখিনিয়ে লাচিতে গড় বন্ধা নিচিনা একেবাৰে লক্ষী পূজাখন পাতি পেলালে মানে দুদিন আগলৈকে মানে একো খা খবৰে নাই নাপাতিব নেকি বুলি ভাবিছিলোঁ কিন্তু দুদিনতে একেবাৰে সকলোবোৰ ৰেডি কৰি দিলে আৰু এয়া চাকি বন্তি জ্বলাবৰ কাৰণে এয়া পোৱালিকেইটাই শলিতা দি আছে একেবাৰে মানে ৰেডি কৰি থৈ গৈছে আকৌ ঘৰত আহিব ঘৰত যাব তাৰপিছত একেবাৰে হেৰি কৰিবখিনি ঘৰৰ পৰা আহি মেলি জ্বলাব আৰু গধূলিখিনি সময়ত আৰু গধূলিখিনি সময়ত যিহেতু আন্ধাৰ হ'ব লাইট থাকিলেও দিগদাৰ হয় সেইবাবে সকলোবোৰ ৰেডি কৰিছে এইফালে জুবিন দা জুবিন দাকো শ্ৰদ্ধাঞ্জলি জনাব আৰু এইফালে কল কুঁহিয়াৰ এইবিলাক সকলোবোৰ বস্তু আৰু সেইটো গুদামো ঘৰ বুলিয়ে কৈছোঁ আৰু ইয়াতে ৰাখি থৈ প্ৰত্যেক বছৰে এনেকৈ পাতিলে মানে আৰু চাহ বনোৱাৰ দায়িত্ব মোৰ পৰিলে মই অৱশ্যে গম নাপাওঁ মোক আগতে কোৱা নহ'ল মই ঘৰত বহি মেলি পূৰা চাহ খোৱাত ব্যস্ত আৰু মোক বস্তুখিনি যোগাৰ দিলেহি চাহ বনাবৰ কাৰণে আৰু বনাই মেলি বাৰু যোগাৰ দিলোঁ কিন্তু মই বিলাহে নিদিলোঁ এবাৰ মানে চাহটো পিন্ধি থাকিবলৈ মন নগ'ল সেইবাবে আৰু সেয়া আমাৰ ঘৰৰ পৰা বাহনি এটা নিচিলে যে আনিবলৈ গ'লোঁ লাভ লাগে কাম কৰি থাকিছে পাহৰি থাকি দিব সেইকাৰণে আৰু এয়া ময়ো ঘৰত চাকি বন্তি জ্বলাই মেলি ল'লোঁ আৰু লক্ষী পূজা বিশেষ একো নাই বাৰু আৰু এবাৰ মোৰ দুৰ্গা পূজা চোৱাও নহ'ল আপোনালোকে ভিডিঅ' বা ফটো মোৰ দুৰ্গা পূজা দেখাও নাই মই চোৱাগেও নাই বাৰু সেইবাবে আপোনালোকে দেখা নাই মন প্ৰাণো ভাল লগা নাই যিহেতু জানেই আপোনালোকে দুৰ্গা পূজাত কি কি হৈ গৈছে তাৰ আগত আৰু মোৰো গাটো ভাল নহৈছিলে আৰু মা গাটোও ভাল নাথাকে সেইবাবে নগ'লোঁ আৰু তেনেকৈ

যায় দেখা দেখি আৰু এইফালে আমাৰ আইদেউক এগৰাকীয়ে মানে বিলাই আছে আৰু ভকতৰ কাৰণে মিঠাই এইফালে বুনিয়া ভুজিয়া আৰু ইফালে নিমকি লাডু আৰু কি বাৰু অঁ ইমানেই তাই লাজ কৰিছে বাৰু অকণমান আৰু ইফালে ময়ো খাই ললো আৰু মই চাহ খাই আকৌ মানে বৌহঁতৰ ঘৰত গ'লো ওচৰৰ মোক বৌ মানে খিচিৰি খাব মাতিছিলে খিচিৰি বনাইছে লক্ষী পূজা পাতিছিলে যিহেতু খিচিৰি খীৰ খো আহিছে

শুনি নাই পোৱা জোৰকে গোৱা অ যেতিয়া মন থাকিবই এনেই হ'ল গাব মোৰ ষ্টেণ্ডত লৈ কিনে আকৌ ছায়ঙা গাবয়ে তাৰমানে সদায় ছায় গাবই জেঠাই চিন নাপাওঁ আমি তই মানে ইয়াক অকলে কোৱা কাৰণে তই ৰানে লুকাই দিলি মই অনুক দেখাবলৈ শেষ হৈছিলো ধুনু চাহ চাই পেলাই চা ধুনু চাহ চাই দিয়া চাও দেখাবলৈ গৈছিল আৰু আমি সকলোৱে বৈ থাকোঁতে খাই বৈ মেলি এতিয়া পূজা যাওঁ আৰু দেই দৰ্শন নকৰোঁ কাৰণ খাই বৈ দিলোঁ যে সেইবাবে ঘৰতে যিহেতু নিয়ম নীতি কৰা আছিলে অলপমান আৰু ইয়াৰ পালোঁহি ভকতবোৰো নাম চাম গাই মেলি গ'লে ভকত পাঁচজনে মতা আছিলে বেছি নাই মতা আছিলে কাৰণ ঘপককে কৰা হৈছে যিহেতু আৰু এই আমাৰ লগত আহিছে অনুৰাণ আৰে দিয়া অনুৰাণ আহিবলৈ উৎপাত একদম মানে আৰু কাৰ লগত যাম কাৰ লগত যাম এনে চিন্তা কৈ আছিলে কাৰ লগত যাম কাৰ লগত যাম এতিয়া আমাৰ লগত পালে বাৰু আহিবলৈ আৰু ইফালে ছাইদত জুবিন দাক শ্ৰদ্ধাঞ্জলি জ্বলাই জনাই জনাবৰ কাৰণে হেৰি কৰি থৈছে জ্বলাইছে বহুতে চাকি আৰু আমিও জ্বলাই ল'লোঁগৈ ধূপে একাঠি একাঠি অলপ সময় বহিলোঁ আৰু এই ভিডিঅ'টো যে কিমান দিনত পায়গৈ ঠিক নাই মানে দেই মুঠতে যিমান দিলে লাগি যিমান দিন লাগিলে লাগক কিন্তু এতিয়া এডিট কৰি মেলি ছেভ কৰি থৈ দিওঁ বাকী আৰু আপোনালোকৰ ওচৰত পাবগৈ আৰু এসপ্তাহ দুসপ্তাহমান পাছত আৰু আগতে মানে সৰুতে আমি প্ৰায় সৰু হৈ থাকোঁতে আৰু ডাঙৰ হৈ থাকোঁতে মানে সিমান পতাই নাই লক্ষী পূজাত খুব মানে হেৰি পাতে ফাংচন পাতে আমাৰ ইয়াত নাচ গান আমি আৰু এনেকুৱা ৰচক পচককৈ আন দিনত লক্ষী পূজা হোৱা হ'লে মানে সৰুতে আৰু পত থাকোঁতে ঘৰত কেইবাৰ যে আহোঁ মেখেলা সলাবলৈ দুটা দুটা গানত নাচোঁ বিহু নাচোঁ লাধনী নৃত্য বা কেনেকুৱা যে দিন আজিকালি আকৌ মেখেলা চাদৰ পিন্ধিবই সময় লাগিছে